जाने क्या चाहे मन ফাৰ্মখন চাফ চিকুণ কৰি ক্লিয়াৰ কৰিছিলো পানী সোমালে 8/8/2023 চনৰে অহা দ্বিতীয় বানপানীটো চাফ চিকুণ কৰি ধুনীয়াকৈ ফাৰ্মখন থৈ দিছিলোঁ। নেক্সট আকৌ আজি 10 তাৰিখে পানীটো আহিছে, এইখিনি আকৌ পলস পানীটো ভৰ্তি হৈ গৈছে। গাঁৱৰ ভিতৰৰ ফালে এপাক এনেই চাবলৈ আহিছিলোঁ, মা আহি পালেহি নাই, ওচৰৰ গাঁৱৰ মানুহৰ ঘৰ পানী দৃশ্যটো দেখুৱাইছোঁ। লাহে লাহে পানীটো আহি আছে, এইটো আমাৰ নামঘৰ হয়, নামঘৰৰ ভিতৰতো পানী এতিয়া বৰ্তমান সোমোৱা নাই। মই নেক্সট আকৌ ঘৰলৈ গৈ আছোঁ, ঘূৰি আহি ভিডিঅ'টো দেখুৱাম পানী কথা নাই। মই আমাৰ এই জেগাডোখৰ ভৰ্তি হৈ যাব, এই দমকলটো দেখিছে নহয়, পানী সোমোৱা নাই, হোৱাৰ পিছত ভিডিঅ'টো দেখুৱাম। গাঁৱৰে এঘৰত সম্পূৰ্ণ পানীটো সোমাই গৈছে, ৰাস্তাটো ভৰ্তি হ'বলৈ হৈছে এতিয়া বৰ্তমান। এনেই বহুত বছৰৰ মূৰত বানপানীটো হয়, আমাৰ এনেই পানীটো আহিলে ভালেই লাগে, মাছ ধৰিব পৰা হয়, বহুত বছৰত আমি মানে পানী খচিবলৈ পাওঁ, গতিকে এনেই বেয়া নালাগে। কিন্তু ঘৰৰ ভিতৰত পানী সোমাই পলস পেলাই পিছদিনাখন কাম কৰোঁতে আমাৰ বহুত কষ্ট হয়। ৰাতিপুৱা মই আগৰ ভিডিঅ'টো দেখুৱাইছিলোঁ, ভালেই লাগে, পানী হোৱা নাছিলে, এতিয়া চব এইটো আমাৰ নামঘৰ হয়, নামঘৰটো পানী সোমাই গৈছে যদি তাকে ৰাতিপুৱা দেখুৱাইছিলোঁ ভিডিঅ'টো, এতিয়া পানী ইমান হোৱা নাছিলে, দুঘণ্টাৰ পিছত আহিছোঁ, ছোৱালীবোৰ ঘৰৰ পৰা পলাইছে। টিকলি বানপানী পানী গজিবলৈ আহিলা নি, ন ছোৱালীবোৰ ঘৰ এই পলাইছে, ন এইটো আমাৰ নাম হ'ল বহিছে ন।
পানীটো কিমান স্পীডত বাঢ়িছে তাকে দেখোঁ। এবাৰ তিনিবাৰ হৈছে পানীটো বহা, বানপানী শিমলুগুৰি শিৱসাগৰ। পানীটো নাগিনীমুৱা আছে আমাৰ ওচৰতে নাগালেণ্ড, নাগালেণ্ড পাহাৰ আছে, পাহাৰৰ পৰা পানীটো আহিছে। তাৰ ওপৰত চাইনা আছে, চাইনাত চাগে বেছি বৰষুণ হোৱাৰ কাৰণে পানীটো ইমান স্পীডত আহিছে। এইডোখৰ পালেহিয়ে ন, খৰি ঢেৰ আহিছে ন, এইবোৰ শুকুৱাই নাই নে আগৰ তহাটো ন? পলস কিন্তু বহুত পেলাই থৈ গৈছে। কি পানীটো হেলেকনি মাৰিছে, সোমাইছে বাঢ়িছে যাব জোঠে সৰিয়ে সৰিয়ে গোটেইখন একদম যেনেকৈ আহিছে। আমাৰ ইয়াত শিমলুগুৰি শিৱসাগৰ দিখৌ নৈ এখন আছে। দিখৌ নৈফালে এনেই আমাৰ গাঁৱৰ ঘৰৰ পিছফালে আছে নৈ, এনেই চাবলৈ আহিছিলোঁ পানী কিমান বাঢ়িছে নৈ। কিন্তু এইফালে গৈ আছে এনেই ফুটুকাই খৰি বহুত আহিছে, গতিকে চাই যাওঁ বুলি আহিলোঁ। নদীৰ দৃশ্যতেই আছোঁ। অলপ ৰাস্তাৰ ফালে ওলাই আহিছোঁ, পথাৰত মানুহে মাছ ধৰি আছে। মাছ দেখুৱাই দিওঁ, মাছ আমি লগা চাৰিব বুলি কৈছিল, তুমি লগা চম্ভালিবি। চন্তক বিহুবৰ ৰোডৰ ফালে আহিলোঁ, তাতে অলপ পানীটো বাঢ়ি আছে। এতিয়ালৈকে আমাৰ এই ৰমণীয়ালি হয় মানে নাগিনীমূৰলৈ যোৱা ৰাস্তা আছিল, আজি শিমলুগুৰিটো নাগিনীমৰা বিহুবৰ যায়, এই ৰাস্তাটো ভৰ্তি হোৱা নাই, এইটো ডুবি যায় ন, এইফালে পাৰ হয়নে? ৰাস্তাৰ কাষত থকা মানুহবিলাকৰ ঘৰবিলাকতো পানী সোমাই গৈছে। ঘর আছে